বিজেপিয়ে অনাগত সময়ত নিজাববীয়া চৰকাৰ বনোৱাৰ যিটো সংকল্প, এইটোতো দলগতভাৱে চব ৰাজনৈতিক দলে ল'ব। ইয়াত ক'বলগা একো নাই, চব দলৰে এটা ফ্ৰীডম আছে, এইটো গণতন্ত্ৰৰ ফ্ৰীডম আছে। সম্ভৱ হয়নে নহয় সেই সময়ত মানে ঠিক কৰা হ'ব। আৰু আমিও ক'ম ইউ পি পি এলে নিজাববীয়াকৈ গভৰ্ণমেণ্ট বনাম 2025ত, আৰু কোনোবা দলে যদি আমাৰ লগত মিলা মিছা হৈ পেলাই আকৌ ইলেকশ্যন খেলিব খোজে, তাত কিছুমান ফৰ্মুলা আহি যাব, কণ্ডিশ্যন আহি যাব, কথা বতৰা আহি যাব। সেইবুলি আমাৰ এলায়েন্সটো এলায়েন্সেই ইউ পি পি এল যিমান দিনলৈকে বাচি আছে ৰাইজৰ আস্থা আশা মানে সম্পূৰ্ণভাৱে কোনোবা গ্ৰাস কৰিব নোৱাৰে। কিন্তু কোনোবা চৰকাৰ বনাব, কোনোবা দলে আহিব, সেইটো ক'ব লগা নাই। আজি চব দলে আহিছে, কংগ্ৰেছেও কওক, কংগ্ৰেছেও কওক, মইতো আহ্বান জনাম, বা ইউ ডি এফ দলেও কওক, চি পি এম দলেও কওক, নিজাববীয়া চৰকাৰ বনাব বুলি আমিতো আহ্বান জনাম, এটা সুস্থ গণতন্ত্ৰ আহিব। কিন্তু এতিয়া ৰাইজে চাই বস্তুটো যে এটা ছিক্স শ্বিডিউলত জিলা পৰিষদৰ দৰে এটা ঠাই মানে অট'নমাছ কাউঞ্চিল, তাতে ৰাজনীতিটো কি, কোন দলে মানে এই অঞ্চলৰ বাবে বেছি কাম কৰিব, আৰু এটা শান্তি নিৰাপত্তাৰ যেটা প্ৰশ্ন জড়িত হৈ গ'ল। আৰু ইউ পি পি এল দলে যিহেতু ইয়াত স্থায়ী শান্তি স্থাপনৰ ক্ষেত্ৰত ভূমিকা ল'লে, ইউ পি পি এল নোহোৱা হ'লে আজি স্থায়ী শান্তি নহয়। বা ইউ পি পি এলৰ যিসকল নেতা হৈ আছে এতিয়া, আগত আফচুল লিডাৰ আছিলে বা কোনোবা এন ডি এফ বি লিডাৰ আছিলে, তেওঁলোকেতো শান্তি স্থাপন কৰিলে, শান্তি স্থাপন স্থায়ী শান্তি কোনেওতো কৰা নাই। তো এইসকল নেতাইতো ইউ পি পি এল বনাইছে। এতিয়া এইসকল নেতাক ইমান সোনকালে যে ৰাইজে এৰিব মই বিশ্বাস নকৰোঁ। কৈছে কেলকুলেশ্যন এটা দিয়ক, মোৰতো প্ৰশ্ন হয় যে ৰাইজে কি কাৰণত বি পি এফক ভোট দিব এইবাৰ? তেওঁলোকৰ কাউন্সিলতো চৰকাৰ নাই, ৰাজ্য চৰকাৰৰ লগত তেওঁলোকে অংশীদাৰ নহয়, দিল্লীত এম পি নাই, আৰু আনফালে ইউ পি পি এলৰ আকৌ 2 বছৰ কাৰ্যকাল আছে, আৰু আমাৰ ৰাজ্য চৰকাৰৰ 3 বছৰ কাৰ্যকাল আছে, কেন্দ্ৰত আৰু এই আমাৰ 24ৰ ইলেকশ্যন হ'বগৈ আছে সোনকালে। তো ইউ পি পি এলক বাদ দি বি পি এফক যে ভোট দিব লাগে, ৰাইজে ইমান ইনচেণ্ট হৈ থকা নাই, তেওঁলোকে কেলকুলেশ্যন জানে। এনেকুৱা সময়ত ৰাইজে মত সলনি কৰে, যি সময়ত চৰকাৰ পৰিৱৰ্তনৰ এটা সুযোগ থাকে। এম পি ইলেকশ্যনতো ইউ পি পি এলৰ চৰকাৰ মানে বা এই মিত্ৰজোঁটৰ চৰকাৰ সলনি হোৱাৰ কোনো প্ৰশ্নই নাই। এই সময়ত ৰাইজে ইমান সোনকালে বি পি এফক ভোট দিব কোনো কাৰণ মই দেখা নাই। যিসকলে কৈছে যে বি পি এফ জিকি আছে, অকল মহিলাৰীওতো মহিলাৰীয়েতো কোৱা নাই, সংবাদ মাধ্যমৰ কেইজনমান এংকৰবিলাকো মানে এটা এনালাইচিছ দিবলৈ চেষ্টা কৰি আছে যে বি পি এফ শক্তিশালী হৈ আছে নেকি। এইটো এটা ফক্সি ৱাৰ ইউ পি পি এলৰ একেঞ্চন সদায় বি পি এফত যোগদান কৰাটোৱে দেখে, ইউ পি পি এলত যোগদান কৰাটো নেদেখে। যোগদান কাৰ্যসূচী নিৰ্বাচনৰ আগত এইটো হ'বই। আজি কংগ্ৰেছৰ মানুহ বিজেপিত গৈছে, বিজেপিৰ মানুহ কেইজনমান কংগ্ৰেছত গৈছে, এইবিলাক আৰু কি, এইটো এটা ইলেকশ্যন হ'বলৈ গৈ আছে। আৰু ইমান ডাঙৰ মঞ্চত এটা নাটক হ'ব গৈ আছে, তাৰ আগততো ট্ৰায়েলটো হ'বই নহয় জানো? এইবিলাক একো কথা নহয়, ইউ পি পি এলৰ মানুহ কোনেও যোৱা নাই, বি পি এফৰ মানুহ এটা সময়ত ক্ষমতাত নহাৰ এটা হতাশাগ্ৰস্ত হৈ বি পি এফৰ মানুহকেইজনে বিজেপিত জইন কৰিছিলে, আৰু ইউ পি পি এলতো 2 এজন আহিছিল। সময়ত তেওঁলোকে কোনোবা বিজেপিৰ পৰা ঘূৰি আহিছে, আৰু কেইজন মানে হয়তোবা আমাৰ লগত থাকিও মানে হয়তোবা তেওঁ খুব গুৰুত্ব পোৱা বুলি মানে এটা অনুভৱ হোৱা নাই বা হৈছে নোপোৱা বুলি, তাৰ কাৰণে 2 এজন হয়তো ঘূৰি যাব পাৰে। কিন্তু খাচ ইউ পি পি এলৰ মানুহ কোনোদিন ঘূৰি যোৱা নাই। আৰু জাতি জনগোষ্ঠীক মই এটা আহ্বান জনাম যে যেতিয়ালৈকে শান্তি নাছিলে বিটিচিত, শান্তি লাগে বুলি শান্তি লাগে বুলি কৈ আছে, আমি যে এটা ইমান ৰিস্ক লৈ পেলাই শান্তি স্থাপন কৰিলোঁ, এইটো স্থায়ী হ'বলৈ গৈ আছে। আৰু ইয়াত স্থায়ী শান্তিটো বিচাৰেনে নাই? যদি বিচাৰে, স্থায়ী শান্তিৰ কাৰণে যিসকলে কাম কৰে তাৰ লগতে ৰাইজে কিছু সময় থকাটো দৰকাৰ। মই
মানে সকলো সময়ৰ কাৰণে থাকিব পোৱা নাই কিছু সময় সুযোগ দিয়ক যি দলে শান্তিৰ কাৰণে কাম কৰিছে আজি ব্যৱসায়ীবিলাকে দোকান ৰাতি 9টা 10টালৈকে দোকান খুলি থাকিলেও ভয় কৰিব লগা নাই বজাৰত যায় ঘৰত ঘূৰি আহে ল'ৰা ছোৱালী স্কুলত যোৱাত কোনো ভয় নাই এতিয়া এইবিলাক পৰিৱেশ কোনে আনিছে যদি শান্তি সঁচাকৈ লাগে তেতিয়া শান্তি স্থাপনৰ কাৰণে চেষ্টা কৰা দল কাম কৰা দলৰ লগত থাকক আৰু যদি সেইটো নকৰে তেতিয়া মই আমি ধৰি ল'ম যে ইয়াত থকা মানুহবিলাকে শান্তিটো স্থায়ীভাৱে নিবিচাৰে সেইটোৱেইতো বুজাব নোংথাংনি গথনি ইউনা নোংথাংনি আখায়াও গথকো গুণগনাং মজাং সলংথাই হানায়া নোংথাংনি বিবান আর্থিকালি মুগায়া বেসেন হয়ে গগ সলংথাইতো উদালগুড়ি জিলানি কাজিয়ামাটি অঞ্চলং থানাই গুরুদেব কালীচরণ ব্রহ্ম ন্যাশনেল একাডেমি বড় বিজেপি ফরাইসালিয়া অঞ্চলনি বয়জমো গনাইজানাই মানসি মজাং ফরাইসালি গদান সলংথাই বছর 2024 মাইথাইনি থাকাই বিথুরাই থাকনি ফর্ম হানাই আরে সনেয়া সলিগাসিনো দং লগেসে সে থাকনিফ্রাই গু থাকনি মুং সনেয়া ফৈগো 2024 মাইথাইনি জানুয়ারি দানি 5 খালানিফ্রাই জাগে গসগুদং বিমা বিফা এবা বিথাগিরি বিথুমনা 6002866778 আরে 6002401424 মোবাইল নাম্বার অফ সুলাতানে থাকে